খনৰ আগৰ চাইডটো দূৰৰ পৰা চালে ইমান মজা দেখি এনেকৈ গৈ থকা বহুত ধুনীয়া দেখি আপোনালোকে যিসকলে ট্ৰেইনত জাৰ্ণি কৰি পাইছে গমেই পাইছে চাগে ট্ৰেইনত জাৰ্ণি কৰি কিমান ভাল লাগে প্ৰাকৃতিক পৰিৱেশৰ মাজে মাজে জাৰ্ণি কৰি যাবই কিমান ভাল লাগে আৰু যিসকলে উঠি পোৱা নাই ট্ৰেইনৰ আনচাইডটো চাওকচোন কি মজা লাগে দূৰৰ পৰা দেখি জাগিৰোড পালোহি ট্ৰেইনৰ পৰা নামিলোঁ আৰু যাওঁতেতো মিষ্টাৰৰ লগতে গ'লোঁ গাড়ীতে যোৱা ভিডিঅ'টো দিছিলোঁ আপোনালোকক আৰু এতিয়া আহোঁতে ট্ৰেইনত আহিলোঁ আৰু ট্ৰেইনত আহিছোঁ এইটো কাৰণে মোৰ সুবিধা হয় কাৰণ মিষ্টাৰৰ ঘৰৰ সন্মুখতে ট্ৰেইনত উঠোঁ আৰু পূৰা জাগিৰোডত নামো ডাইৰেক্ট ট্ৰেইন হয় আৰু যিসকলে নাজানে তেওঁলোকক কৈ থওঁ যাৰ বহুত জাগিৰোডৰ পৰা পাঠশালালৈ বা গুৱাহাটীলৈ যোৱা কাম থাকে বা গুৱাহাটীৰ পৰা বা পাঠশালাৰ পৰা জাগিৰোডলৈ অহা কাম থাকে তেওঁলোকৰ কাৰণে ট্ৰেইনত আহিলে সুবিধা হয়
কারণ সময়টো কম সময়তে হয় আর পয়সাটাও বাঁচে। তো এখন ট্রেন আহে পাঠশালারপরা 6:45-ত, যখন মই আহিছিল 6:45-ত আর জাগিরোডত 12 বজাত পায় যায়। সেখন নিউ বঙাইগাঁওপা আহে আর এখন আহে ইন্টারসিটি 7টা বজাত পাঠশালারপরা, সেখন জাগিরোডত পুরা 11টাত পায় যায়। এতিয়া মই 11টা পাইছে, এতিয়া মই পাই গেলো ইন্টারসিটিত আহিছিল মই। আর এই ইন্টারসিটিখন লামডিঙলে যায়, গতি সুবিধা হয় যিসকলে ট্রেইনত জার্নি করে তেওঁলোকৰ কাৰণে সুবিধা হব। সেইকাৰণে টাইমটো কৈ দিছোঁ। আর জাগিরোড লামডিঙলে যায় যেহেতু পাঠশালারপরা ডাইরেক্ট আহে, আর গুৱাহাটীত অল্প টাইম রখে। আর হয় বিশ্বকর্মা পূজার কারণে মানে কি আজি ট্রেইনত বহুত ভিড় আসে গুৱাহাটীলৈকে, কিন্তু গুৱাহাটীৰপৰা এপিনে কম আসে, গুৱাহাটীত বহুত মানুহ নামি দিয়ে সেইটো কারণে। আর এটা কিবা এটা খাই লো, কারণ মই ঘৰৰপৰা 6:45-তে ট্রেইনত উঠিছোঁ, একো খোৱা নাই। একো নোখোৱাৰ কারণ হল মই প্রতিবাদে ট্রেইনত আহিলে একো নাখাও, কিয়নো যদি পেচাব করা লাগে বা তেনেকুৱা কি হয় যাব মানে ভাল নালাগে, ইউরিনেলবিলাক ইমান লেতেরা থাকে, সেইকাৰণে যাব ভাল নালাগে। সেইকাৰণে মই একো আৰু মই ট্রেইনত আহিলে মাস্ক মারিয়ে থাকো, কারণ নিজের সেফটিটো মেইন, সেইটো কারণে, কারণ ট্রেইনতো বহুত মানুহ জার্নি করে সেইকাৰণে। তো এতিয়া ওভারব্রিজের উপর দিয়ে আহি আছো, ভাগর লাগি গৈছে একদম। আর এটা কিবা এটা খাই লো, যেহেতু রাতেপা একো খাই অহা নাছিল, কিবা এটা খাই গাড়িত উঠো মরিগাঁও গাড়িত আর যাও। তো আশা করছো আজি ব্লগটা চাই ভাল পালে, সর সুরা ইনফরমেটিভ ব্লগ এটা বনালো। ব্লগটা চার বাবে বহুত বহুত ধন্যবাদ, বাই বাই। এতিয়া আজি ঘৰৰপৰা আহিছোঁ আৰু অহা ভাতে ঘৰৰপৰা মিষ্টাৰৰ মোবাইলটো যে হেৰুৱাইছিল, গতিকে কমপ্লেইন দিলে মোবাইলৰ EMI সেইবিলাক লাগিব, কভাৰটো লাগিব, সেইটো কাৰণে মোবাইলৰ কভাৰটো মই লগত লৈ আহিছোঁ। আৰু এতিয়া গৈ আছোঁ মৰিগাঁও থানাত, যিহেতু মৰিগাঁওত হেৰুৱাইছিলে মোবাইলটো, গতিকে কমপ্লেইনটো মৰিগাঁওতে কৰিব লাগিব সেইটো কাৰণে। তো এতিয়া মোবাইলৰ কভাৰ লৈ আহিছোঁ ইয়াৰ লগত আৰু গৈ আছোঁ এতিয়া মৰিগাঁও থানালৈ, কমপ্লেইনটো দি ৰাখোঁ, কাৰণ মানুহে বেলেগৰ কিবা এটা বস্তু পালে দিব লাগে বুলি মই ভাবোঁ, কাৰণ সেই মোবাইলটোত কিমান ইম্পৰ্টেণ্ট বস্তু আছিলে, তো দিব লাগে, পাওঁ নাপাওঁ পিছৰ কথা, কিন্তু কমপ্লেইনটো কৰি থৈ আহোঁ। যিটো ৰুল মতে কমপ্লেইন দিব লাগে কিবা এটা বস্তু হেৰুৱাইছে, যিহেতু থানাত এবাৰ গ'লোৱে ফাৰ্ষ্ট টাইম, তাৰপিছত কৈছে মানে কভাৰটো লাগিব বুলি কৈছে, গতিকে কভাৰটো নিব আহি আছিলে, এতিয়া কভাৰটো লৈ পেলাই আকৌ আৰু হেৰুৱা দিনাখনে কমপ্লেইনটো দিলোঁহেঁতেন, কিন্তু মৰিগাঁও নাছিলে মোবাইলৰ কভাৰটো, পাঠশালা ঘৰত আছিলে, সেইটো কাৰণে কমপ্লেইনটো দিব নোৱাৰিলোঁ। এতিয়া মই পাঠশালা ঘৰৰ পৰা আহোঁতে কভাৰটো লৈ আহিছোঁ, মৰিগাঁওত কমপ্লেইনটো দিব লাগিব। আৰু এতিয়া কৈ আছোঁ মৰিগাঁও আৰক্ষী থানা, এতিয়া কমপ্লেইনটো দি লওঁ। এতিয়া কমপ্লেইনটোতো দি আহিলোঁ, পোৱাটো পচিবল হয় নহয় সেইটো পিছত গম পোৱা যাব, কমপ্লেইনটো দি থৈ আহিছোঁ, চাওঁ কি হয়।